Hello everyone. সকলোকে পুনৰবাৰ স্বাগতম জনাইছো BLB ক্ৰিয়েচনলৈ। আজি গম পাইছে অসমীয়া গহনা বনোৱাৰ ভিডিঅ' এটা লৈ আহিছো। এটো মোৰ প্ৰথম চেষ্টা আছিলে, কিন্তু প্ৰথমবাৰতে ইমান ধুনীয়া হৈছে যে মই একদম খুশ আৰু সেইকাৰণে ভাবিলো ভিডিঅ'টো আপোনালোকক দেখাই দিও। আপোনালোকেও বনাব পাৰিব, নহলে আপোনালোককো যদি বনাই দিব লাগে বিভিন্ন ডিজাইনত আৰু অৰ্ডাৰ কৰিব পাৰিব। মই এটো বনাইছিলো একদম যিটো মনি মনি ডিজাইন এটা থাকে যে আনকমন ডিজাইন লাগে, মোৰ এইটো খুব ভাল লাগে। তো হেতুত মই প্ৰথমতে বনাবলৈ চেষ্টা কৰিছিলো, বনালো। বনোৱাৰ পাছতে এইটো ফেব্ৰিক দি দিয়া হৈছে। ইয়াতে গোল্ডেন কালাৰ ফেব্ৰিকটো দি লৈছিলো। ষ্টেপ বাই ষ্টেপ পাছত দেখুওৱা হ'ব কেনেদৰে বনাইছো। ভিডিঅ'টো এফালৰ পৰা চাই যাওক। যিসকলৰ মন আছে বনাবলৈ তেওঁলোকেতো বৰ নাপায়, কিন্তু যিসকলৰ আগ্ৰহ নাই তেওঁলোকে কিজানি অকণমান বৰ পাব পাৰে, কাৰণ অকণমান দীঘল হৈছে। এইবোৰ মেহনত কৰি বনোৱা বস্তু হয়, পিটিকি জুটুকি, সেইকাৰণে অকণমান দীঘল হৈছে। ভিডিঅ'টো চাই যাব এফালৰ পৰা। মই দুটা কালাৰত বনাইছিলোঁ, এটাত নীলা পাথৰ দি আৰু এটাত ৰঙা দি। ৰঙাটোত মই পাথৰ লগোৱা নাই, কালাৰে কাম চলাইছোঁ, কিন্তু নীলাটোত মই পাথৰ লগাই দিছোঁ। কিমান ধুনীয়া লাগিছে পাথৰবোৰ লগাই দিলত। এতিয়া আমাক লাগিব গহনা বনাবৰ কাৰণে প্ৰথম প্ৰয়োজনীয় বস্তুটো হৈছে এইটো ক্লে। ফেব্ৰিকাইল ক্লে পায়, মল্ডিট ক্লে, যিটো দোকানত, কিতাপৰ দোকানত বা বজাৰৰ যিকোনো ক্লে দোকানত কিনিবলৈ পায়। তাৰ উপৰি লাগিব ফেব্ৰিক লাগিব, চেফটি পিন কেইটামান লাগিব আৰু বিভিন্ন ধৰণৰ কিছুমান বস্তু লাগিব। মই বনাই যাওঁতে আপোনালোকক দেখাই যাম। এতিয়া ক্লে এনেকৈ এটা পেকেটত দুটা আহে। মই ভালকৈ দুয়োটাকে কি কয় নাজানো, ক্লে বুলিয়ে জানো। আৰু দুয়োটা কি কৰিব লাগে, সমান পৰিমাণত দুয়োটা লৈ পেলাই মিহলাব লাগে। আমি যেনেকৈ আটা মঠো তেনেদৰে দুয়োটা ভালদৰে মঠিব লাগে। আমি বহুত বেছি লৈ নলওঁ, যিহেতু যিমানকণ আপুনি গহনাডালৰ যিমানকণ প্ৰয়োজন সিমানকণ লৈ ল'ব পাৰে। মই কমকৈ লৈছোঁ, কাৰণ ক্লেবোৰ শুকাই যায় আৰু বহুত দেৰি গোল কৰিবলৈ বা ভাল ফাইনেল লুক এটা দিবলৈ অকণমান প্ৰয়োজন হয় আমাক। সেইটো কাৰণে মই সমান পৰিমাণৰ দুয়োডাল লৈ লৈছোঁ। দুয়োটা লৈ পেলাই এতিয়া মই ভালদৰে আটা যেনেকৈ আমি মঠো তেনেকুৱা ধৰণে আমি খুব ধুনীয়াকৈ মঠিব লাগিব। আপোনালোকে যিমান সময় হওক, বহুত দেৰি নলগাব, শুকাই যাবগৈ যিহেতু। সেইকাৰণে 10 মিনিটৰ ভিতৰত পটাপট ভালদৰে মিহলাই মঠি ল'বলৈ চেষ্টা কৰক। ভিডিঅ'টো চাই যাওক। আৰু হাতত খুব লাগে, দেখিছেনে? সেইটো কাৰণে মই কি কৰিছোঁ, পাউডাৰ গুড়ি অলপমান লৈ আঙুলিত লগাই লৈছোঁ। তেনেকুৱা কৰি ল'ব, তেতিয়া অকণমান কমকৈ লাগে। তথাপিতো লাগে হাতত, হ'লেও পাউডাৰ অকণমান দি ল'লে কমকৈ লাগে। এনেদৰে মিহলাই যেতিয়া এটা গম পাব, চুই চাওঁতে গম পাব, আমি যেনেকৈ আটাটো মঠিলে গম পাওঁ হৈছে বুলি, ঠিক তেনেদৰে মাটিডোখৰো গম পাই যাব, ক্লে টুকুৰা গম পাব যে হৈছেগৈ আৰু যে বনাই। তো তেনেকুৱাত কি কৰিব, আপোনালোকে যেনেকুৱা শ্বেপত বস্তুটো বনাব তেনেধৰণে শ্বেপ দি ল'ব। মই যিহেতু দেখাই দিছিলোঁ প্ৰথমতে, সৰু গোলকৈ বনাইছিলোঁ মণিকেইটা, তো সেইটো কাৰণে মই এনেকুৱা গোল কৰি লৈছোঁ। আৰু লগতে মই ঘূৰাবলৈ ব্যৱহাৰ কৰিছোঁ চেফটি পিন এটা। সেই পিনটোত মই বনাই পেলাই লাটুমৰ দৰে ঘূৰাই এনেকৈ বনাই লৈছোঁ। আৰু শেষত মই কি কৰিছোঁ, যিহেতু সৰু ক্লে হয়, এনেকৈ আঁক থাকিব পাৰে, সেইখিনি নাইকিয়া কৰিবলৈ মই পানীৰে ধুনীয়াকৈ ওপৰখন মানে সমান কৰি দিছোঁ, পানী দি পেলাই তাৰ পাছত কি কৰিছিলোঁ, সেয়া পান কটা লগাইছিলোঁ। আৰু এইকেইডাল কেনেকৈ লগোৱা হয় মোৰ ভিডিঅ' পাছত আছে যদিও নাজানো, কিন্তু এতিয়া মই বিচাৰি নাপালোঁ। কি কৰিব, সেই তেনেকুৱা ক্লে এডোখৰে খুব মানে মিহিকৈ আঙুলিৰে এনেকৈ টানি মিহি কৰি ল'ব। একদম পেলুডালৰ নিচিনাকৈ একদম সৰু মিহি কৰি ল'ব। আৰু তাৰ পাছতে পিন এটা, চেফটি পিন এটা এনেকৈ ঘূৰাই সেই যেনেকুৱা শ্বেপত মই আনিছোঁ তেনেকুৱাকৈ লগাই ল'ব। শুকাবলৈ নিদিব, সেইকেইটা শুকাবলৈ দিলে বেয়া হৈ যায়। মই নাজানিছিলোঁ ফাৰ্ষ্টতে, মই এইখিনিমান বনাই শুকুৱাই বেয়া কৰি পেলালোঁ। শুকালে শ্বেপ দিব নোৱাৰে, শুকালে যিহেতু টান হৈ যায়। সেইকাৰণে এইটো কিন্তু গোলটো অকণমান দেৰি শুকাব লাগিব মণিটো,
তাৰপাছত আধা শুকোৱা হওঁতে আপোনালোকে সেই পাণ কটা কেইডাল বনাবলৈ লাডুটো দেখিছেই টেবুলত আছে যে তেনেকুৱা সৰু সৰু লাডু কৰি এনেকৈ আঙুলিৰে পকাই পকাই তেনেদৰে বনাই ইয়াতে আঠা লগাই পেলাইনি লগাই দিব। আৰু সেই পাণ কটাকেইটা দিলেহে আমাৰ ধুনীয়া লাগে, মানে ফিনিচিং লুক এটা আহে। যদি আমি কালাৰে আঁকি দিওঁ ইমান ভাল নালাগে, সেইটো কাৰণে পাণ কটাকেইডাল দিলে মণিটো বেছি ভাল লাগে। আৰু আঠাটো ধুনীয়াকৈ লগাই দিব। এইটো যিকোনো আঠা ল'ব পাৰে আপোনালোকে। এইটো মই ফেব্ৰিকাইলৰ আঠাটো লৈছোঁ, ফেব্ৰিক যিটো গ্লু সেইটো আপোনালোকে এইটোও ল'ব পাৰে, বা আমি দোকানত পোৱা যিবোৰ আঠা সেইবোৰো ল'ব পাৰে। আঠা হ'লেই হ'ল আৰু ৰৈ যায় ইয়াতে। তাৰপাছতে সেইখিনি ধুনীয়াকৈ লগাই লোৱাৰ পিছত আমি কি কৰিম, অকণমান দেৰি শুকুৱাম, বহুত দেৰি নহয়, অকণমান আৰু 10 মিনিট 5 মিনিটমান থ'ম। থৈ পেলাই নি ইয়াতে কি কৰিম, মই ফেব্ৰিক সানিম। এইটো গল্ডেন কালাৰ হয়, পাৰ্ল কালাৰ এইটো সেইকাৰণে অকণমান ডাঠ আহে কালাৰটো আৰু ভাল লাগে। ইয়াত যিহেতু পাতলা কালাৰটো দিলে, এক্ৰেলিক কালাৰবোৰ ইয়াতকৈ অকণমান পাতলাটো দিলে দুবাৰমান দিব লগা হয়। মই কিন্তু প্ৰথমতে এইটোৰো দুবাৰমান দিছিলোঁ, হ'লে কালাৰটো বেছি ভালকৈ উঠক বুলি। ধুনীয়াকৈ উঠিছে, এবাৰতে ধুনীয়াকৈ উঠে যেতিয়া দুবাৰ দিয়াৰ প্ৰয়োজন নাই। সেইকাৰণে মই এতিয়া এবাৰেই দি আপোনালোকক দেখাই দিম। দুবাৰ দিবলৈ হ'লে আপোনালোকক যদি এক্ৰেলিক কালাৰ আপোনালোকৰ ওচৰত আছে তেতিয়াহ'লে দুবাৰ দি দিব। প্ৰথমবাৰ শুকোৱাৰ পাছত দ্বিতীয়বাৰ লগাব। কেঁচাতে লগালে কালাৰখিনি লাগিবলৈ মন নকৰে, যিহেতু এবাৰ লগোৱাৰ পিছত শুকাবলৈ দিব আৰু শুকোৱাৰ পাছতহে আকৌ ছেকেণ্ডবাৰ লগাব। মই ইয়াত এবাৰেই লগাইছোঁ। লগাই পেলাই নি ভালদৰে ৰাখি দিব। তাৰপাছতে এনেকৈ মই গোটেইকেইটা মণিতে লগাই ল'ম। মণিডালত যিমানকেইটা প্ৰয়োজন হয় আপোনালোকক সিমানকেইটা মণিতে লগাই ল'ব। বহুত বেছি চৰ্দি হৈ আছে, মাতটো সেইকাৰণে ভাগি আছে, একদমেই বেয়া হৈ আছে, শুনিবলৈ একদম বেয়া লাগিছে। সেইটো ইগন'ৰ কৰিব। আৰু ভিডিঅ'খিনি যদি বনাই বহুত দিনলৈ থৈ দিওঁ, মোৰ আচলতে বহুত এলাহ লাগে। সেইটো কাৰণে মই পটাপট বনাই পটাপট দিবলৈ চেষ্টা কৰোঁ। আৰু এনেকেই গোটেইখিনি দেখাই মই নাথাকোঁ, বৰ হ'বগৈ চাগে আপোনালোকে। সেইকাৰণে মই দুটামানত লগোৱা দেখাই দিছোঁ কেনেকৈ লগাব। নতুন বাৰ চলেও হ'ব, পুৰণা বাৰ চলেও হ'ব। মই যিহেতু ফেব্ৰিক কৰি থাকোঁ সেইকাৰণে মই এডাল পুৰণা বাৰ্চ লৈ লৈছোঁ। মোৰ কালাৰ দিওঁতে মই আচলতে কালাৰবোৰ মানে অকণমান লগাই মোৰ শান্তি নালাগে। মোৰ গোটেইটোতে ভালকৈ লগাবলৈ পাব লাগিব, তেতিয়াহে শান্তি লাগে। সেইটো কাৰণে একদম জুবুৰিয়াই লগোৱা নিচিনা হৈছে। মই গোটেইকেইটাতে দেখাই নিদিওঁ, অলপমান দেখাই দিছোঁ আপোনালোকে আইডিয়া কৰক বুলি। যিহেতু বনাই থকাবোৰেতো ভিডিঅ' নাচায় ন, নবনোৱা মানুহে ভিডিঅ' চায়। ময়ো প্ৰথমতে ভিডিঅ' চাই মেলিহে বনাবলৈ লৈছোঁ। সেইটো কাৰণে দি দিছোঁ যাতে ভালকৈ অকণমান বুজি পাওক। কালাৰখিনি ভালদৰে লগাব, দেখিছেই। আৰু এইবোৰ হাতে কামে কৰিলেহে আচলতে গম পোৱা যায়। যদি আপুনি নকৰে তেতিয়া এনেই ভিডিঅ'টো চাই গম নাপায়। হাতে কামে যদি কৰিব তেতিয়াহে গম পাব। যিমানেই মিহি হ'ব ফিনিচিংটো, লাষ্ট ফিনিচিংটো, সিমানেই কালাৰ দিবলৈ ভাল হ'ব। লগতে যিমানেই মিহি হয় সিমানেই কালাৰ দিওঁতেতো ভাল হয় আৰু ফিনিচিংটো ধুনীয়া উঠে। সেইটো কাৰণে আপোনালোকে যিমান পাৰে ভালদৰে প্ৰথম অৱস্থাটোতে ভালদৰে মঠি ল'ব। মঠি লৈ চেপ দিওঁতে অকণমান সময় লাগিলেও কথা নাই, কিন্তু ভালদৰে ধুনীয়াকৈ চেপ দিব। যদি জোনবিৰি হওক বা এনেকুৱা চেপেটা নিচিনা ডিজাইনৰ বস্তুখিনি বনাবলৈ হয়, তেতিয়া প্ৰথমতে আপোনালোকে এটুকুৰা ডাঠ কাগজ কাটি তাৰ সেই চেপটো বনাই ল'ব। বনাই লৈ তাৰ ওপৰত ক্লেডোখৰ সানি সেই চেপটোৰ মতে আপোনালোকে কৰিব পাৰিব, তেতিয়া বেছি ধুনীয়া হ'ব। এতিয়া লাটুমটোৰ কাৰণে আমি আৰু গোল কৰিবলৈ একো লোৱা নাই, সেইটো কাৰণে তেনেকৈ লৈছোঁ। এতিয়া মই ৰেড কালাৰ যে কৰিছিলোঁ সেইটোত সেইখিনি দেখাই দিছোঁ। এনেদৰে আপোনালোকে খুচি থ'ব পাৰিব বা তাঁৰতো আঁৰি থ'ব পাৰিব, যেনেদৰে হওক আৰু আঁৰিব পাৰিব। সেই ৰেডৰ মোৰ ভিডিঅ' ক্লিপকেইটা অকণমান গুচি গ'ল, বেয়া নাপাব। সেইকাৰণে মই ৰেডত পাথৰ যিহেতু ইউজ কৰা নাই, ৰেডখিনিত মই ফেব্ৰিকেই দিছোঁ। য'ত ৰেড দেখিছে ইয়াত মই
পাথৰ লগাইছোঁ একেটা কথাই পাথৰ লগোৱা ঠাইত যেনিবা তাত মই ফেব্ৰিকে বাৰ্চডালেদি ফেব্ৰিক লগাই দিছিলোঁ ইয়াত যেনিবা মই আঠাটো দি পেলাই নি এনেকুৱা সৰু সৰু পাথৰ লগাই দিছোঁ আপোনালোকে এইটো চাই হয়তো অনুমান কৰিব পাৰিব এইটো নীলা এনেদৰে পাথৰ লগাই দিছোঁ আৰু মাজডোখৰত দিবলৈ মই পাথৰ মোৰ ওচৰত ৰাউণ্ড শ্বেপৰ নাই কাৰণে কি কৰিছিলোঁ ইয়াতে ফেব্ৰিকেৰে ধুনীয়া ৰাউণ্ড কৰি লগাই দিছোঁ ৰেডতো এনেকেই লগাইছোঁ মই ইয়াত যেনেদৰে ফেব্ৰিককে লগাই দিছোঁ ৰেডতো তেনেদৰে ৰেড কালাৰ ফেব্ৰিকটো লৈ লগাই দিছোঁ আৰু এইকেইটা কিন্তু কেমেলৰ এক্ৰিলিক কালাৰ দি এইকেইটা ইয়াত দিবলৈ মানে কিবা এটা হ'লেই হৈছে আৰু কালাৰ তাৰ পাছতে বনাই হোৱাৰ পাছত চিলাইছোঁ মই এডাল ব সূতা লৈছোঁ আৰু ইয়াতে কি কৰিছোঁ মণিবোৰ চিলাই গৈছোঁ মাজত ডাঙৰ মণিটো দিছিলোঁ তাৰ কাষত তিনিটা সৰু সৰু গল্ডেন মণি দি এনেদৰে চিলাই লৈছোঁ আৰু এই পিছফালৰ যে আমাৰ যে থাকে যিডাল আমি চুটি দীঘল কৰিব পাৰোঁ সেইডাল লগাইছোঁ সেইডাল লগাবলৈ বিশেষ একো টান নহয় সেই যিডালত আপোনালোকে মণিবোৰ চিলাই বাকীবোৰ গল্ডেন মণি মই ৰাতিৰ কাৰণে ইয়াতে গল্ডেনটো অকণমান বেলেগ আহিছে কালাৰ কেমেৰাত কালাৰটো আৰু ইমান স্পষ্টকৈ ধৰিব পৰা নাই কিন্তু ৰিয়েলত বহুত ধুনীয়া লাগিছে মই ফটো লগাই দিলে গম পাব আৰু সেই যে যিকেইটা মূৰ থাকে সেই মূৰকেইটাত এনেকৈ ৰছীডাল চিলাই দিলেই হৈ যায় এডাল হৈ গ'ল কেনেকুৱা লাগিছে আপোনালোকে জনাব কমেণ্ট কৰি আৰু শেষত এটা কাম বাকী আছেগৈ সেইটো একেবাৰে লাষ্টত দিছোঁ চাওক এতিয়া আমি ওপৰত যিহেতু আমাৰ ডিজলিং আহিব লাগিব জিলিকিব লাগিব মণিকেইটা সেইটো কাৰণে কি কৰিছিলোঁ মই ৰেজিন ব্যৱহাৰ কৰিছোঁ আপোনালোকে ইয়াত ট্ৰান্সপেৰেণ্ট যিটো নেল পলিচ বগা সেইটো ব্যৱহাৰ কৰিব পাৰে বা এই ৰেজিনো ব্যৱহাৰ কৰিব পাৰে নহ'লে আৰু এটা আছিলে বস্তু মই পাহৰি থাকিছোঁ যিটো আমি বাৰ্নিছ কিবা এটা কয় সেইটো বাৰ্নিছ চপাই সেইটোও আপোনালোকে ব্যৱহাৰ কৰিব পাৰে দেই সেইটোতো ব্যৱহাৰ কৰিলেও ধুনীয়া কালাৰ উঠে ইয়াত কি হয় যিহেতু ফিক্স হ'ব লাগিব কালাৰখিনি গুচি গ'লেতো নহ'ব সেইকাৰণে ৰেজিনটো মই বেষ্ট বুলি ভাবোঁ মোৰ ওচৰত অনা আছিলে যিহেতু মই ৰেজিনৰ ফটো ফ্ৰেমো বনাবলৈ লৈছোঁ সেইটো কাৰণে অনা আছিলে কাৰণে মই ইয়াতে ৰেজিন ব্যৱহাৰ কৰিছোঁ খালি শুকাবলৈ অলপমান সময় লাগে ৰেজিনটো দিলে আৰু এনেদৰে খুচি মই থৈ গৈছোঁ ইয়াতে ধুনীয়াকৈ এটা কালাৰ আহে ওপৰত একদম জিলিকি যায় ৰেজিনটো লগাই দিয়াৰ লগালগ আপোনালোকে হয়তো গম পাইছে মণিকেইটা দেখিয়ে ধৰিব পাৰিছে তেনেদৰে মণিকেইটাত মই ৰেজিন দি শুকুৱাই ল'ম আৰু শুকুৱাই পেলাই নি মই নীলা মণিকেইটা চিলাম ৰঙাকেইটা যিহেতু চিলালোৱেই সেইকাৰণে মই মণিডালৰ ওপৰত যেনেকৈ পাৰোঁ মানে মই ৰেজিনটো লগালোঁ আৰু সেইটো কাৰণে মই ভিডিঅ'টো বনাবলৈ নহ'ল যিহেতু অকণমান কষ্ট হ'ল লগাওঁতে আৰু এই নীলাকেইটা চিলোৱাত নাই কাৰণে মই এনেদৰে লগাই আপোনালোকক দেখাই দিছোঁ আৰু এইকেইটা শুকাব লাগিব হয়তো শুকাবলৈ এতিয়া ৰাতি হ'ল কাইলৈ কাইলৈ দিনটো যোৱাৰ পাছতহে চাগে চিলাবলৈ পাৰিম ৰেজিন শুকাবলৈ যিহেতু সময় লাগে সেইটো কাৰণে ধুনীয়াকৈ ইয়াতে দি পেলাই নি যেনেকৈ আমি মণিবোৰ শুকুৱাইছিলোঁ তেনেদৰে পাউডাৰ টেমাটোত বা যিকোনো আপোনালোকে ওলমাই হওক কিবা কৰি হওক থ'ব পাৰিব এইডালৰ ফাইনেল লুক আছিলে কেনেকুৱা লাগিছে আপোনালোকে জনাব দেই ধন্যবাদ ভিডিঅ'টো চোৱাৰ কাৰণে